নমস্কাৰ এক্সট্ৰা কনসেপ্ট চেনেলত আপোনাক স্বাগতম জনাইছো আজিৰ ভিডিঅ'টোত আমি 15টা অসম বুৰঞ্জীৰ অতি গুৰুত্বপূৰ্ণ প্ৰশ্নৰ বিষয়ে ডিসকাস কৰিম আৰু তাৰ উত্তৰ জানিবলৈ চেষ্টা কৰিম সো গতিকে পলম নকৰি ভিডিঅ'টো বলক আৰম্ভ কৰো প্ৰথম প্ৰশ্নটো হৈছে শ্ৰীমন্ত শংকৰদেৱ ডাইড ইন হুইচ ইয়াৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ মৃত্যু কোনটো চনত ঘটিছিল সো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব 1568 চন কিন্তু ইয়াৰে লগত যদি আমি আৰু এটা প্ৰশ্ন চাবলৈ যাওঁ যে শ্ৰীমন্ত শংকৰদেৱৰ জন্ম কোনটো চনত হৈছিল মানে শ্ৰীমন্ত শংকৰদেৱ was born in which year তেন্তে ইয়াৰ উত্তৰ হ'ব 1449 1449 চন 1449 এতিয়া আমি দ্বিতীয় প্ৰশ্নটোলৈ আগবাঢ়ো In which year the Treaty of Majuli was signed between Coach King and Coach King Nara In which year the Treaty of Majuli was signed between Coach King Naranarayan and the Ahom King Sukamfa ইয়াতে যদি চাবলৈ যাওঁ আমাৰ প্ৰশ্নটোত এটা উত্তৰ দিয়া আছে আপোনালোকে লক্ষ্য কৰিব পাৰিছেনে নাই মই দেখাই দি আছো ট্ৰিটি অফ মাজুলী কাৰ মাজত মানে মাজুলী চুক্তিটো কাৰ মাজত হৈছিলে এটা হ'ল কোচ কিং নৰনাৰায়ণ আৰু আহোম কিং সুকামফা এই দুজনৰ মাজত ট্ৰিটি অফ মাজুলী অৰ্থাৎ মাজুলী চুক্তি হৈছিলে এতিয়া আহো কোনটো চনত হৈছিলে এইটো হৈছিল 1563 চন অৰ্থাৎ বি নম্বৰ প্ৰশ্নটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ সো এতিয়া আমি তৃতীয় প্ৰশ্নটোলৈ আগবাঢ়ো Who had lead the Mughal army in the Battle of Saraighat? Who had lead the Mughal army in the Battle of Saraighat? Saraighat যুদ্ধত বা Saraighat ৰণত Who had lead the Mughal army in the Battle of Saraighat? অৰ্থাৎ Saraighat ৰণত কোনজন মুঘলৰ সেনাপতিয়ে মানে আৰ্মিবোৰক বা সেনাক আগবঢ়াইছিল Who had lead the Mughal army in the Battle of Saraighat? অৰ্থাৎ Saraighaতৰ ৰণত মুঘলৰ কোনজন সেনাপতিয়ে লিড কৰিছিল ইয়াৰে শুদ্ধ উত্তৰ হ'ব ৰাম সিং অৰ্থাৎ বি নম্বৰ 4 নম্বৰ প্ৰশ্নটো হৈছে The Battle of Itakuli was fought in which year? মানে ইটাখুলিৰ যোনটো যুদ্ধ আছিলে বা ৰণ আছিলে এইটো কোনটো চনত হৈছিল এইটো হৈছিল 1682 চনত অৰ্থাৎ এনসাৰ নম্বৰ ডি আৰু কাৰ মাজত হৈছিল ইটাখুলিৰ যুদ্ধ যদি আমি ক'ব যাওঁ তেন্তে এই ইটাখুলি যুদ্ধটো হৈছিল মুঘল আৰু আহোমৰ মাজত আহোম আৰু মুঘল এয়া প্ৰশ্নটো আপোনালোকে 5 নম্বৰত পায়ে গ'লে যে বেটল অফ ইটাখুলি was fought between ইটাখুলিৰ যুদ্ধটো কাৰ মাজত হৈছিলে সো ইয়াৰ শুদ্ধ উত্তৰ আমি জাস্ট পঢ়ি আহিলো যে মুঘল আৰু আহোমৰ মাজত হৈছিল 6 নম্বৰ প্ৰশ্নটো হৈছে কুমাৰ ভাস্কৰ বৰ্মন ৰুলড আসাম ইন হুইচ সেঞ্চুৰী কোনটো শতিকাত ভাস্কৰ বৰ্মন অসমত ৰাজত্ব কৰিছিলে এটোৰ শুদ্ধ উত্তৰ হ'ব অপচন নম্বৰ বি অৰ্থাৎ 6th century
সাত নম্বৰ প্ৰশ্নটো হৈছে হুইচ আহোম কিং শিফটেড দ্য কেপিটেল ফ্ৰম শিৱসাগৰ টু যোৰহাট ইন দ্য ইয়াৰ 1794। চ' ইয়াত প্ৰশ্নটো সোধা হৈছে কোনজন আহোম ৰজাই অসমৰ ৰাজধানী শিৱসাগৰৰ পৰা যোৰহাটলৈ মানে ট্ৰেন্সফাৰ কৰিছিলে। তে ইয়াৰে আমি উত্তৰ এটা প্ৰশ্নতে পাই আছোঁ যে আহোম কিংজনে অসমৰ কেপিটেল মানে আছামৰ কেপিটেল শিৱসাগৰৰ পৰা যোৰহাটলৈ ট্ৰেন্সফাৰ কৰিছিলে কোনটো চনত 1794 চনত। এই চনটো মনত ৰাখিব 1794 চনত। আৰু কোনজন ৰজাই কৰিছিলে সেইজন হৈছে গৌৰীনাথ সিংহা। অপশ্যন নম্বৰ ডিটো হৈছে শুদ্ধ উত্তৰ। অৰ্থাৎ গৌৰীনাথ সিংহা আহোম ৰজাই অসমৰ ৰাজধানী শিৱসাগৰৰ পৰা যোৰহাটলৈ ট্ৰেন্সফাৰ কৰিছিলে কোনটো চনত 1794 চনত। আঠ নম্বৰ প্ৰশ্নটো হৈছে দ্য বেটেল অফ চৰাইঘাট বিটুইন মোগল এণ্ড আহোম ৱাজ ফ'ট ইন হুইচ ইয়াৰ। ইয়াতে আমি এটা উত্তৰ পাই গৈছোঁ যে শৰাইঘাটৰ ৰণটো কাৰ কাৰ মাজত হৈছিলে মোগল আৰু আহোমৰ মাজত হৈছিলে। এতিয়া প্ৰশ্ন আহিছে কোনটো চনত হৈছিলে 1771 চনত শৰাইঘাটৰ ৰণ হৈছিলে। অৰ্থাৎ ডি নম্বৰটো শুদ্ধ উত্তৰ। ন নম্বৰ প্ৰশ্নটো হৈছে হু ৱাজ দ্য লাষ্ট কিং অফ আহোম কিংডম। আহোম কিংডমৰ 9 নম্বৰ প্ৰশ্নটো হৈছে হু ৱাজ দ্য লাষ্ট কিং অফ আহোম কিংডম। অৰ্থাৎ আহোম কিংডমৰ শেষজন ৰজা কোন আছিলে। ইয়াৰে শুদ্ধ উত্তৰ হৈছে পুৰন্দৰ সিংহা। ইয়াত যদি আমি ক'ব যাওঁ কোনজন ৰজা প্ৰথম আছিলে আহোম কিংডমৰ তেন্তে তাৰ শুদ্ধ উত্তৰ হ'ব চুকাফা। 10 নম্বৰ প্ৰশ্নটো হৈছে দ্য ট্ৰিটি অফ য়াণ্ডাবু ৱাজ চাইন্ড বিটুইন বাৰ্মিজ এণ্ড ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী ইন হুইচ ইয়াৰ। এতিয়া আমি কুৱেশ্যনটোতে এটা উত্তৰ পাই গৈছোঁ যে ট্ৰিটি অফ য়াণ্ডাবু ৱাজ চাইন্ড বিটুইন বাৰ্মিজ এণ্ড ইষ্ট ইণ্ডিয়া কোম্পানী। যদি প্ৰশ্ন আহে যে ট্ৰিটি অফ য়াণ্ডাবু কাৰ কাৰ মাজত চাইন কৰা হৈছিলে তেন্তে ইয়াৰ উত্তৰ হ'ব বাৰ্মিজ কিং আৰু ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী। তো কোনটো চনত হৈছিলে তে সেইটোৰ শুদ্ধ উত্তৰ হ'ব 1826 চন। অৰ্থাৎ এনচাৰ নম্বৰ বি। এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে দ্য আহোম কিংডম ৱাজ এষ্টাব্লিছড ইন 1228 AD বাই হুম। আমি অলপ আগতে পাই আহিছোঁ ইয়াৰে এটা বা দুটা প্ৰশ্ন আগতে যে অসমত আহোম কিংডম কাৰ সময়ত বা কোনটো ৰজাৰ সময়ত আৰম্ভ হৈছিলে বা কোনটো ৰজাই আহোম কিংডম সাজিছিলে বা আৰম্ভ কৰিছিলে বা এষ্টাব্লিছ কৰিছিলে। ইয়াৰ এনচাৰটো আমি জানো চুকাফা। অলপ আগতে য'ত মই চুকাফা লিখিছিলোঁ তাত চুকাফা স্পেলিংটো ভুল আছিলে তাৰ কাৰণে ক্ষমা কৰিব। 12 নম্বৰ প্ৰশ্নটো হৈছে হুইচ কিং ইজ অলছ' ন'ন এজ ভাগা ৰজা। কোনজন ৰজাক ভাগ ৰজা বুলি জনা যায়। বাৰ নম্বৰ প্ৰশ্নটো হৈছে হুইচ কিং ইজ অলছ' ন'ন এজ ভাগ ৰজা। অৰ্থাৎ কোনজন ৰজাক আমি ভাগ ৰজা বুলি জানো। ইয়াৰে শুদ্ধ উত্তৰ হৈছে চুৰামফা ৰজাক আমি ভাগ ৰজা বুলি জানো। 13 নম্বৰ প্ৰশ্নটো হৈছে
Which is the first capital of Ahom Kingdom in Assam? আহোম ৰাজত্ব কৰাৰ সময়ত আহোমে কিংডম ৰাজত্ব 13 নম্বৰ প্ৰশ্নটো হৈছে Which is the first capital of Ahom Kingdom in Assam? অৰ্থাৎ আহোম কিংডমৰ প্ৰথমখন কেপিটেল অসমৰ কোনটো আছিলে মানে Which is the first capital 13 নম্বৰ প্ৰশ্নটো হৈছে Which is the first capital of Ahom Kingdom in Assam? অৰ্থাৎ আহোম কিংডমৰ যুগত অসমৰ কোনটো প্ৰথম ৰাজধানী আছিলে ইয়াৰে যদি আমি ক'বলৈ যাওঁ শিৱসাগৰ নহব কাৰণ এটো পাছত গৈ হৈছিলে কামৰূপো পাছত হৈছিলে প্ৰথম যদি চাবলৈ যাওঁ তেন্তে আছিলে চৰাইদেউ সো অপচন নম্বৰ সি টো শুদ্ধ উত্তৰ হ'ব 14 নম্বৰ প্ৰশ্নটো হৈছে Who was the first martyr of 1942 Revolution of Assam? অৰ্থাৎ অসমৰ কোনজন গৰাকী অসম ৰিভলিউচনৰ মানে শহীদ আছিলে ইয়াৰে শুদ্ধ উত্তৰ হ'ব কনকলতা বৰুৱা 15 নম্বৰ প্ৰশ্নটো হৈছে Who had established the Burman dynasty? বৰ্মন ডাইনেষ্টি কোনে আৰম্ভ কৰিছিলে ইয়াৰে শুদ্ধ উত্তৰ হ'ব পুষ্য বৰ্মন অৰ্থাৎ এনসাৰ নম্বৰ এ সো আশা কৰিছো আপোনালোকক এইটো ভিডিওৰ যোগেদি কিবা এটা জনাব পাৰিছো যদি আপোনালোকৰ কিবা এটা আপত্তি আছে বা কিবা আৰু নতুন ভিডিও খোজে তেন্তে প্লিজ কমেন্টত জনাবলৈ নাপাহৰিব আৰু আপুনি যদি এই ভিডিওটো লাইক বা শেয়াৰ কৰা নাই তেন্তে লাইক কৰি দিব আৰু কোনোবাই যদি আপোনাৰ চিনাকি গভৰ্ণমেণ্ট জবৰ কাৰণে প্ৰিপাৰেচন লৈ আছে তেন্তে তালৈকো ভিডিওটো শেয়াৰ কৰি দিব ধন্যবাদ